স্বাগতম জানাইছো ই নিউজ এনিলৈ ষ্টুডিঅত মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ মইনা নায়কে ন্যায় পাব লাগে এই দাবী এতিয়া সকলোতে উত্থাপিত হৈ আহিছে মইনা নায়কৰ সপক্ষে সকলোৱে মাত মাতি আহিছে এতিয়া আৰু এইগৰাকী মইনা নায়ক ডিব্ৰুগড়ৰ লেপেটকটা চাহ বাগিচাৰ কলঘৰত কাম কৰি থকা অৱস্থাত কাটিং মেচিনত তেওঁৰ চুলি আৰু কাপোৰ সোমাই যোৱাৰ ফলত তেওঁৰ মূৰৰ ওপৰ অংশৰ সম্পূৰ্ণভাৱে ছাল ছিগি গৈছিল আৰু অতি গুৰুতৰভাৱে আহত হৈছিল মইনা নায়ক যি জীৱন মৃত্যুৰ সৈতে যুঁজি আছে এতিয়াও চিকিৎসালয়ত চৰকাৰে ইতিমধ্যে তেওঁৰ চিকিৎসাৰ ভাৰ বহন কৰিছে আৰু কিছু পৰিমাণে এতিয়া মইনা নায়ক সুস্থ হৈ উঠিছে বুলি জানিব পৰা গৈছে ইতিমধ্যে চৰকাৰৰ বিভিন্ন মন্ত্ৰী বিধায়কে মইনা নায়কৰ খবৰ লোৱাত ব্যস্ত মইনা নায়কক সহায় কৰাত বৰ্তমান ব্যস্ত হৈ পৰিছে আৰু ডিব্ৰুগড় লেপেটকটা চাহ বাগিচাত সংঘটিত হৈছিল এই ঘটনাটি কলঘৰত কাম কৰি থকা অৱস্থাতেই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল মইনা নায়ক জীৱন মৃত্যুৰ সৈতে যি এতিয়াও যুঁজি আছে চিকিৎসালয়ত আমি জনাই আছোঁ সবিশেষ খবৰ মইনা নায়কৰ সন্দৰ্ভত ইতিমধ্যে চৰকাৰী বিভিন্ন মন্ত্ৰী এম এল এ মইনা নায়কৰ খবৰ লোৱাত ব্যস্ত হৈ পৰিছে আৰু মন্ত্ৰী সঞ্জয় কিষণেও কালিৰ ভাগত মইনা নায়কৰ ওচৰত উপস্থিত হৈছিল আৰু মইনা নায়কক চৰকাৰীভাৱে সকলো সা সুবিধা প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰিছিল মন্ত্ৰী সঞ্জয় কিষণে উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ লৈ যোৱা হ'ব বুলিও মন্তব্য কৰিছিল মন্ত্ৰীগৰাকীয়ে মইনা নায়কে যি জীৱন মৃত্যুৰ সৈতে যুঁজি আছে এতিয়া ডিব্ৰুগড়ৰ লেপেটকটা চাহ বাগিচাৰ কলঘৰত কাম কৰি থকা অৱস্থাত কাটিং মেচিনত চুলি আৰু কাপোৰ সোমাই যোৱাৰ ফলতে মইনা নায়ক আঘাতপ্ৰাপ্ত হৈছিল অতি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল মইনা নায়ক কাটিং মেচিনত চুলি আৰু কাপোৰ সোমাই যোৱাৰ ফলতেই মূৰৰ ওপৰ অংশৰ ছাল সম্পূৰ্ণৰূপে ছিগি গৈছিল মইনা নায়কৰ আৰু তাৰ পিছতেই অতি গুৰুতৰভাৱে আহত হৈছিল মইনা নায়ক এতিয়াও জীৱন মৃত্যুৰ সৈতে যুঁজি আছে সেইগৰাকী 25 বছৰীয়া মইনা নায়ক আৰু মন্ত্ৰী বিধায়ক ইতিমধ্যেই মইনা নায়কৰ খবৰ লোৱাত এতিয়া ব্যস্ত বিভিন্ন ধৰণৰ সা সুবিধা প্ৰদান কৰি আছে আৰু মন্ত্ৰী সঞ্জয় কিষণে উপস্থিত হৈছিল মইনা নায়কৰ ওচৰত লগতে আছিল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী মন্ত্ৰী সঞ্জয় কিষণ আৰু কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত হৈছিল মইনা নায়কৰ ওচৰত আৰু তেওঁলোকে মইনা নায়কৰ সন্দৰ্ভত ঘটনা সন্দৰ্ভত বিভিন্ন মন্তব্য দাঙি ধৰিছিল তেওঁ মন্ত্ৰী সঞ্জয় কিষণে উল্লেখ কৰিছিল যে উন্নত চিকিৎসাৰ বাবে তেওঁক বাহিৰলৈ লৈ যোৱা হ'ব আৰু সকলো সুবিধা পাৰ্যমানে সকলো সুবিধা মইনা নায়কক প্ৰদান কৰা হ'ব 25 বছৰীয়া মইনা নায়ক সন্দৰ্ভত মন্ত্ৰী সঞ্জয় কিষণে কি ধৰণৰ মন্তব্য কৰিছিল আমি শুনাই ল'ব খুজিছোঁ ই নিউজেনী দৰ্শক কথাটো হ'ল যে সাহায্য তেওঁ পোৱা নাই যিটো আচলতে শ্ৰম আয়ুক্তৰ পৰা যিটো সাহায্য পাব লাগিছিল সেইটো তেওঁৰ একাউণ্টত সোমোৱা নাই বুলি কৈছে গোটেই বিষয়টোত আপুনি কি হয় আপোনালোকে জানে ভগৱানৰ আশীৰ্বাদ আৰু ৰাইজৰ আশীৰ্বাদেৰে মাইনা যথেষ্ট ভাল অৱস্থালৈ ঘূৰি আহিছে আৰু ইতিমধ্যে আচলতে আমি এইটো শ্ৰম বিভাগৰ পৰা যিটো প্ৰাপ্য অধিকাৰ আছে যিটো আমাৰ নীতি নিয়মৰ মাজত সেইটো আমি নিৰ্দেশ দিছোঁ আৰু সেইটো মালিক পক্ষ দিব এদিন দেৰি হ'ব পাৰে কিন্তু সেইটো দিব মালিক পক্ষটো 100% চিয়'ৰ আছে তাৰ লগতে ইতিমধ্যে মই কেইবাদিন ধৰি তামোলপুৰত আছিলোঁ মাজতে আহিব পৰা নাই আজি মই তামোলপুৰৰ পৰা আহিছোঁ জানে আপোনালোকে বানপানীৰ কাৰণে গোটেই বস্তুখিনি আমি চোৱা চিতা কৰিবৰ কাৰণে মোক তামোলপুৰত দায়িত্ব দিয়া হৈছে আজি তাৰ পৰা মই আহিছোঁ আৰু আজি মই আহিছোঁ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াও আহি আছে আমি দুইজনে কণ্টেক্ট পাছতে মাইনাক আমি লগ পাম বৰ্তমান আমি যিমান দূৰ জানিব পাৰিছোঁ যিখিনি আমাৰ ডক্টৰ নাৰ্ছসকলে যথেষ্ট দিন ৰাতি মাইনাক শুশ্ৰূষা যিখিনি দিব লাগে সম্পূৰ্ণভাৱে তেওঁলোকে দিছে আৰু ইতিমধ্যে এই কথাটো আমি আগতেও কৈছোঁ যে বাকী বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে যদি প্ৰয়োজন হয় ডক্টৰ যদি পৰামৰ্শ দিয়ে তেতিয়াহ'লে আমি বাহিৰলৈকে লৈ যাবৰ কাৰণেও ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছে এইখিনি কথা তো গতিকে নিশ্চিতভাৱে এতিয়া যথেষ্ট ভাল অৱস্থালৈ আহিছে আৰু ডাক্তৰে যদি তেনেধৰণৰ কিবা পৰামৰ্শ দিয়ে তেতিয়াহ'লে নিশ্চয় আমি সেইখিনি কথাও চিন্তা কৰিম আজি খন্তেক পাছতে মই লগ পাম লগ পোৱাৰ পাছত ডক্টৰৰ লগত কথা পতাৰ পাছত বাকী কথাখিনি যদি কিবা সিদ্ধান্ত ল'বলগীয়া হয় আমি ল'ম আমাৰ যিটো ব্যৱস্থা আছে আমাৰ
যে আমার বিভাগ আছে আমার বিভাগেও সদায় চেষ্টা কৰিছো যাতে কোনো ধৰণৰ শ্রমিকসকল তেওঁলোকৰ আঘাতপ্ৰাপ্ত নোহোৱাকৈ তেওঁলোকে কাম কৰক যাৰ কাৰণে আমাৰ আইন আছে আৰু আইন বিলাকৰ কাৰণে আমি সম্পূৰ্ণভাৱে যেতিয়া এটা ফেক্টৰীৰ কাৰণে আমি পাৰমিশন লয় ফেক্টৰী তেতিয়াই সেই আইন বিলাক তেওঁলোকে পালন কৰিব বুলি পলাই আৰু তেওঁলোকে প্ৰতিশ্ৰুতি দিয়াৰ পাছতহে আসলতে এনে ধৰণৰ ফেক্টৰী বিলাকৰ কাৰণে তেওঁলোকে স্বীকৃতি পায় ফেক্টৰী এখন স্থাপন কৰিবৰ কাৰণে তো গতিকে সেইকাৰণে আইনবিলাক থকাৰ পাছতো আপোনালোকে জানে যে ক'ৰবাত তেওঁলোকে ক'ৰবাত অৱমাননা কৰে আৰু সেইকাৰণে আমি আগতো কৈছোঁ এতিয়াও কৈছোঁ যে কিছুমান আইন আমি আচলতে প্ৰয়োজন আছে পৰিৱৰ্তন কৰাটো কথাটো হ'ল যে আৰু এয়া আছিল মন্ত্ৰী সঞ্জয় কিষাণৰ মন্তব্য মইনা নায়কৰ সন্দৰ্ভত মন্তব্য কৰিলে মন্ত্ৰী সঞ্জয় কিষাণে উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ লৈ যোৱা হ'ব বুলি মন্তব্য মন্ত্ৰী সঞ্জয় কিষাণৰ মইনা নায়ক আকৌ এবাৰ জনাইছোঁ মইনা নায়ক ডিব্ৰুগড়ৰ লেপেটকটা চাহ বাগিচাৰ কলঘৰত কাম কৰি থকা অৱস্থাতেই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল কাটিং মেচিনত তাইৰ চুলি আৰু কাপোৰ সোমাই যোৱাৰ ফলত মূৰৰ ওপৰ অংশ সম্পূৰ্ণৰূপে উঠি গৈছিল ছাল ছিগি গৈছিল মূৰৰ ওপৰ অংশৰ সম্পূৰ্ণৰূপে আৰু এতিয়া জীৱন মৃত্যুৰ সৈতে যুঁজি আছে মইনা নায়ক 25 বছৰীয়া মইনা নায়ক মৃত্যুৰ সৈতে যুঁজি আছে এতিয়া আৰু মন্ত্ৰী সঞ্জয় কিষাণ আৰু কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী মইনা নায়কৰ স্বাস্থ্যৰ বুজ ল'বলৈ কালি উপস্থিত হৈছিল আৰু সঞ্জয় কিষাণে মন্তব্য কৰিছে যে ফেক্টৰীৰ আইন সংশোধন কৰাৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰে মন্ত্ৰী সঞ্জয় কিষাণে ফেক্টৰীৰ কিছু আইন পৰিৱৰ্তন কৰাৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰে মন্ত্ৰী সঞ্জয় কিষাণে লগতে তেওঁ মন্তব্য কৰে যে অসুস্থ শ্ৰমিকক তাৎক্ষণিকভাৱে চিকিৎসা প্ৰদান কৰা হ'ব অসুস্থ শ্ৰমিকক চিকিৎসালয়লৈ নিলে বিভিন্ন পত্র পূরণত যি সময় লয় কর্তৃপক্ষই সেই সময় এতিয়া আৰু নালাগে বুলি মন্তব্য কৰে মন্ত্ৰী সঞ্জয় কিষাণে কিয়নো অতি গুৰুতৰভাৱে আহত শ্ৰমিকসকলক তাৎক্ষণিকভাৱে চিকিৎসা প্ৰদান কৰা হ'ব এই কথা প্ৰকাশ কৰে মন্ত্ৰী সঞ্জয় কিষাণে আৰু লগতে বিভিন্ন শ্ৰমিকৰ যি আইন আছে শ্ৰমিক আইনৰ সংশোধনৰ কৰা হ'ব বুলি সংশোধনৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰে মন্ত্ৰী সঞ্জয় কিষাণে আমি মুহূৰ্তত আগবঢ়াইছোঁ মন্ত্ৰী সঞ্জয় কিষাণৰ সেই মন্তব্য গতিকে শ্ৰমিক এজন যদি তেনেকৈ কিবা অসুস্থ হৈ পৰে বা তেওঁ যদি কিবা আঘাতপ্ৰাপ্ত হয় তেওঁক লগে লগে ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিব লাগে এইটো আইনো কয় আৰু আজি তাৰিখত সকলো চাহ বাগিচাতে এই ব্যৱস্থাটো আছে যাৰ কাৰণে মালিক গোষ্ঠীয়ে যিখিনি ব্যৱস্থাপনা কৰিছে সেয়াতো আছে তাৰপাছত চৰকাৰ তৰফৰ পৰাও আমি বিভিন্ন চাহ বাগিচাত এনেধৰণৰ ব্যৱস্থাপনাবিলাক কৰিছোঁ যাতে শ্ৰমিকসকলৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ তেওঁলোকে চিকিৎসাৰ ব্যৱস্থা হ'ব পাৰে হয় ক'ৰবাত ক'ৰবাত দুই এখন চাহ বাগিচাত কেতিয়াবা এনেধৰণৰ ঘটনা হয় য'ত নেকি এম্বুলেঞ্চ এখন থাকে এম্বুলেঞ্চখন বেলেগলৈ গুচি যায় আৰু এজন পেচেণ্ট ওলাই যায় তেতিয়া এম্বুলেঞ্চৰ অসুবিধা থাকে আৰু সেয়েহে মাজে সময়ে এনেধৰণৰ ঘটনা হয় কিন্তু আমি চেষ্টা কৰিছোঁ চাওক অসমত যি অনুপাতে চাহ বাগিচা আছে আমি সম্পূৰ্ণভাৱে এই সকলোবিলাক সা সুবিধা দিব পৰা যায় তাৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু মাজতে আকৌ কৈছোঁ যে যিখিনি পুৰণি আইন আছে এই আইনবিলাকৰ মাজতো ক'ৰবাত ক'ৰবাত সুৰুঙা আছে সেইবিলাক যাতে আমি সম্পূৰ্ণভাৱে পৰিৱৰ্তন ঘটাই পেলাই শ্ৰমিকৰ স্বাৰ্থত যাতে সকলোবিলাক ব্যৱস্থা সকলোবিলাক নিৰাপত্তা আমি দিব পাৰোঁ তাৰ কাৰণে চৰকাৰে চিন্তা চৰ্চা কৰিছে আৰু বহুত সোনকালে আমি এনেধৰণৰ আইনবিলাক আনি পেলাই শ্ৰমিকৰ কাৰণে যিটো নিৰাপত্তা শ্ৰমিকৰ কাৰণে যিটো অধিকাৰ সেইখিনি আমি প্ৰদান কৰাৰ ব্যৱস্থা কৰিম নিশ্চিতভাৱে নিশ্চিতভাৱে গতিকে শ্ৰমিক এজন যদি তেনেকৈ আছিল মন্ত্ৰী সঞ্জয় কিষাণৰ মন্তব্য ফেক্টৰীৰ আইন কিছু পৰিৱৰ্তন কৰাৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰে মন্ত্ৰী সঞ্জয় কিষাণে আৰু অসুস্থ শ্ৰমিকক তাৎক্ষণিকভাৱে চিকিৎসা প্ৰদান কৰা হ'ব বুলি মন্তব্য মন্ত্ৰী সঞ্জয় কিষাণৰ আৰু মইনা নায়ক সন্দৰ্ভত এই মন্তব্য কৰিছিল মন্ত্ৰী সঞ্জয় কিষাণে আৰু
পুনৰ এবাৰ জনাইছো এগৰাকী মইনা নায়ক যে ডিব্ৰুগড়ৰ লেপেটকটা সাবাগিছাৰ কলঘৰত আঘাত প্ৰাপ্ত হৈছিল কাটিং মেচিনত সুলি আৰু কাপোৰ গাৰ কাপোৰ সোমাই যোৱাৰ ফলত যে অতি গুৰুতৰভাৱে আঘাত প্ৰাপ্ত হৈছিল মূৰৰ ওপৰ অংশ সম্পূৰ্ণৰূপে ছিগি গৈছিল মইনা নায়কৰ 25 বছৰীয়া মইনা নায়কৰ এই ঘটনাই এতিয়া জুকাৰি গৈছিল সমগ্ৰ ৰাজ্যতে যি এতিয়াও মৃত্যুৰ সৈতে যুঁজি আছে জীৱন মৃত্যুৰ সৈতে যুঁজি আছে এতিয়াও 25 বছৰীয়া মইনা নায়ক আৰু মইনা নায়কৰ এই স্বাস্থ্যৰ বুজ ল'বলৈকে উপস্থিত হৈছিল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু মন্ত্ৰী সঞ্জয় কিষণ আৰু দুয়োগৰাকী মন্ত্ৰীয়ে মইনা সন্দৰ্ভত অতি গুৰুত্বপূৰ্ণ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে আমি ইতিমধ্যে শুনালোঁ মইনা সন্দৰ্ভত মন্ত্ৰী সঞ্জয় কিষণে কি মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়েও মইনা নায়কক লৈ কেতবোৰ গুৰুত্বপূৰ্ণ কথা ঘোষণা কৰিছে ৰামেশ্বৰ তেলীয়ে ঘোষণা কৰিছে যে মইনা নায়কৰ চাকৰি স্থায়ী কৰা হ'ব মইনা নায়কৰ চাকৰি স্থায়ী কৰাৰ কথা ঘোষণা কৰিছে ৰামেশ্বৰ তেলীয়ে লগতে তেওঁ ঘোষণা কৰিছে যে মইনা নায়কক দিয়া হ'ব 13,33,000 টকা 13,33,000 টকা মইনা নায়কক দিয়া হ'ব বুলি কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ঘোষণা কৰিছে লগতে ঘোষণা কৰিছে যে মইনা নায়কৰ চাকৰি স্থায়ী কৰা হ'ব এই কথা ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে 25 বছৰীয়া মইনা নায়কৰ চাকৰি এতিয়া স্থায়ী কৰা হ'ব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে লগতে মইনা নায়কক দিয়া হ'ব 13,33,000 টকা এই কথা প্ৰকাশ কৰে মইনা নায়কৰ স্বাস্থ্যৰ বুজ ল'বলৈ যোৱা সময়ত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আমি ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ সেই মন্তব্য এই মুহূৰ্তত আগবঢ়াইছোঁ ইনিউজেনী দৰ্শকসকললৈ মইনা নায়ক নায়কক মই দেখা কৰিবলৈ আহিছোঁ আৰু মই সঞ্জয় কিষাণ আমাৰ লেবাৰ মিনিষ্টাৰ লগত বাৰে বাৰে কথা পাতিছোঁ তেওঁ যিটো ঘটনা 19 তাৰিখ ঘটিছিল তাৰ পৰা কিমান ইম্প্ৰুভ হৈছে আৰু এতিয়াও মই ডাইৰেক্ট ফ্লাইটৰ পৰা নামি হস্পিটেললৈ আহিছোঁ আৰু পৰহি দিনাখন মই তেওঁ ঘৰলৈ গৈছিলোঁ লেপাৰ্ট চাহবাগিচালৈ লাইনত তেওঁৰ মাক পাইছিলোঁ তেওঁৰ ভনী দুজনীক লগ পাইছিলোঁ আৰু ঘটনাটো য'ত হৈছিল ফেক্টৰীত কেনেকৈ হৈছিল সেইটোও চাবলৈ গৈছিলোঁ আৰু চাইছিলোঁ কেনেকৈ তেওঁ মেচিনত তেওঁ সোমাই গৈছিল আপোনালোক নিশ্চয় জানে যে 1998ত তেওঁৰ জন্ম যিটো আধাৰ কাৰ্ড মতে আৰু সেই হিচাপে তেওঁৰ বয়স 24 বছৰ বয়স হৈছে আৰু তেওঁৰ পৰিয়ালত তেওঁলোক 4জন এজন ভায়েক আছে আৰু তেওঁলোকৰ 3জন ভনীয়েক আৰু মইনা নায়কে হৈছে তেওঁৰ ঘৰৰ ডাঙৰ ছোৱালী আৰু তেওঁ অস্থায়ীভাৱে লেপেটকাটা চাহ বাগিচাত তেওঁ চাকৰি কৰি আছিল আৰু ঘটনাটো 19 তাৰিখে ঘটিছিল আৰু 8:30 বজাত ৰাতিপুৱা আৰু CTC মেচিনটো চলি আছিল তাতে তেওঁ সোমাই গৈছিল এই কথাটো নিশ্চয় আপোনালোক যিটো ভিডিঅ' ফুটেজ সেইটো দেখা পাইছে আপোনালোক সেইটো ইতিমধ্যে আপোনালোকৰ মিডিয়াৰ এইটো প্ৰকাশ পাইছে আৰু আমি ইতিমধ্যে প্ৰকাশনৰ লগত যোগাযোগ কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ লগত বাৰে বাৰে যোগাযোগ কৰি আছে তাইৰ চিকিৎসাৰ ক্ষেত্ৰত যিখিনি সহায় লাগে আমি সহায় কৰিম বুলি কৈছে আৰু ঠিক তেনেকৈ ইতিমধ্যে সঞ্জয় কিষাণ ডাঙৰীয়াই আহি খবৰ লৈ আছে আৰু আমি গম পাইছোঁ যে মেডিকেলৰ পৰা যথেষ্ট ইম্প্ৰুভ হৈছে আৰু ইতিমধ্যে বাগানৰ কৰ্তৃপক্ষৰ লগতো আলোচনা কৰা হৈছে বাগানৰ কৰ্তৃপক্ষ আমাৰ প্ৰকাশন ফালৰ পৰা আমি আলোচনা এটা কৰিছোঁ যে তেওঁৰ বয়স 24 বছৰ আছিল তেওঁ 60 বছৰ চাকৰি কৰিব লাগে তেওঁ অস্থায়ী শ্ৰমিক হয় তথাপি আমি এটা সিদ্ধান্ত লৈছোঁ আমি 13,33,000 টকা ইতিমধ্যে তেওঁক দিয়াৰ কাৰণে সিদ্ধান্ত লৈছোঁ আৰু তেওঁ যদি সুস্থ হৈ তেওঁ উঠক আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁক পাৰ্মানেণ্ট চাকৰি এটা দিবৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত এটা লোৱা হৈছে তাৰোপৰি তেওঁলোকে বাগানৰ অস্থায়ী শ্ৰমিক হিচাপে তেওঁলোকে এটা ঘৰ বনাই আছে আমি কৈছোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনা এটা ঘৰ দিব পৰা যাব নেকি এনেধৰণৰ কথাও আমি প্ৰকাশনৰ লগত আলোচনা কৰিছোঁ আৰু বাগানৰ কৰ্তৃপক্ষৰ লগত ইতিমধ্যে কথা পাতিছোঁ যে এই যে ট্ৰিটমেণ্ট যে চলি আছে সম্পূৰ্ণ খৰচটো চাহ বাগিচাই তেওঁলোক দিয়াৰ কথা ইতিমধ্যে প্ৰকাশ কৰিছে আমিও ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আজিও লগ পাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিল্লীত আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতোঁতে কোৱা হৈছে তেওঁৰ উন্নত চিকিৎসাৰ কাৰণে যদি বাহিৰলৈ লৈ যাবলগীয়া হয় তেতিয়াহ'লে কৰা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যক্তিগতভাৱে মোক জনাইছে আৰু আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ
মইনা নায়ক অতি সোনকালে সুস্থ হয়ে উঠক আর আমি একটা এনকোয়ারি ইতিমধ্যে একটা ম্যাজিস্ট্রেটের যোগেদি একটা এনকোয়ারি করব কারণে সিদ্ধান্ত লৈছো আর ইতিমধ্যে এনকোয়ারি আরম্ভ করে দিয়া হয়েছে আর আমি এনকোয়ারি অহার পিছত নিশ্চয় তারপর হয়তো আমি একটা অ্যাকশন হয়তো লব পারো কিন্তু এনে ঘটনা ঘটনা আকৌ পহরলে আইছে আর আন দুগৰাকী সুদিক মদন দত্ত আর বিনোদ বিন চিকিৎসার পর বঞ্চিত হয়েছিল আজি বাতৰিত প্রকাশ করার পিছতে চিকিৎসালয় লৈ যোৱা হল আসল তো মই গম পোৱা নাই কথাটো কারণ এই কেদিন পার্লামেন্ট চলি আছে নিশ্চয় গম পাইছে আর মই মন্ত্রী হিসাবে দুই সদনত উপস্থিত থাকিব লাগে আর মই ইতিমধ্যে কৈছো ডিব্ৰুগড় লেপেটকাটত মইনা তাতি ঘর আর মই ঘরলৈ তার গৈছো ফ্যাক্টরি যত ঘটনা ঘটিছে তাৰপিছত মই আকৌ পার্লামেন্টলৈ গুছি গৈছিলোঁ কারণ মোৰ কোয়েশ্চন আছিল আর আজি তেনেকৈ সময় এটা উলিয়াই ডাইরেক্ট ফ্লাইটৰ পৰা নামি হস্পিটেললৈ আহিছোঁ আর দুজন যি শ্রমিকৰ কথা কৈছে কথাটো মই এতিয়ালৈকে গম পোৱা নাই নিশ্চয় মোৰ লেবাৰ মিনিষ্টাৰ সঞ্জয় কিষাণ ডাঙৰীয়া লগত আছে তেওঁৰ পৰা গোটেই বিতংভাৱে খবৰটো সংগ্রহ করার পিছত নিশ্চয় তার উপর একটা মই প্রতিক্রিয়া প্রকাশ করি প্রশ্নটো হৈছে যে আঘাতপ্রাপ্ত শ্রমিকে কিয় পর্যাপ্ত চিকিৎসা সেবা নাপায় সেইটো কিন্তু আজির মনত সকলোরে মনত প্রশ্ন আছে কিয় চিকিৎসা নাপায় সংবাদ মাধ্যমে কিয় উনুকিয়াই দিব লগা হয় নয় চক আমি এই মই যখন ময়না তাঁতির কথা কয় ময়না নায়কর এই লগেলগে আমি একশন লবলে ইতিমধ্যে কোয়া হয়েছিল আমি তেনেধরনের কোনো প্রকাশন ফালের পরাও সিদ্ধান্ত লওয়া হল যে আমি সম্পূর্ণ তেওঁর চিকিৎসার কারণে যিখিনি পর্যাপ্ত পরিমাণ চিকিৎসা প্রদান করব তাত করা হব তেনেধরনের একটা সিদ্ধান্ত লওয়া হল তেওঁলোকৰ পরিয়ালক গুৱাহাটীলৈকে আহিব কারণে ব্যবস্থা করে দিয়া হয়েছে মই পরশি যেটা গলো তেওঁলোকে সে গাড়ির টিকেট কাটি দিয়া হয়েছে মই কৈছো নহয় এখন গাড়ির ব্যবস্থা করে তেওঁলোক অনার ব্যবস্থাটো করক এনেধরনের কোৱা হৈছে আর নিশ্চয় ময়না নায়কৰ কথা কব লাগিব যে তেওঁ অস্থায়ী শ্রমিক আছিল আর নিশ্চয় লেবার মিনিষ্টাৰ হিচাপে আমি সঞ্জয় কিষাণ ডাঙৰীয়া আছে আমি লেবার মিনিষ্টাৰ হিচাপে অস্থায়ী শ্রমিকক যিখিনি সুবিধা দিব লাগে সেইটো দিয়াৰ উপৰিও আমি ইতিমধ্যে প্ৰকাশনৰ ফালৰ পৰা আৰু বাগানৰ কৰ্তৃপক্ষ ফালৰ পৰা ইতিমধ্যে সিদ্ধান্ত এটা লৈছোঁ কৈছোঁ যে আমি তেওঁ 60 বছৰ চাকৰি হ'লহেঁতেন আৰু আপোনালোকে জানে যে বাগানত এজন শ্রমিকে যেতিয়া চাকৰি কৰে তেতিয়াহ'লে তেওঁ পাৰ ডে প্ৰত্যেক দিনাখন 205 টকা এটা হাজিরা পায় আপনারা নিশ্চয় জানে অস্থায়ী শ্রমিক হিসাবে আর এই যেতালেকে 60 বছর হব তেতালে যেমন পয়সা পাব ঠিক তেনে একটা হিসাব করে আমি 13,33,000 টাকা ইতিমধ্যে দিব কারণে সিদ্ধান্ত লৈছো আর ইতিমধ্যে আমি সিদ্ধান্ত লৈছো যে প্রত্যেকটা ফ্যাক্টরিত যাতে সেফটির উপর ইতিমধ্যে আমি বাগানের কর্তৃপক্ষসকলক কৈছো যে সেফটির ক্ষেত্রে আপনার গুরুত্ব দিব লাগিব কারণ আমি দেখো হয় সেফটির ক্ষেত্রে যে ধরনের ব্যবস্থা লব লাগে বাগানের কর্তৃপক্ষ ফ্যাক্টরিবিলাকত অন্য ফ্যাক্টরির কথাও কয়ে আছো তো তেন ধরনের আমি দেখা নাই আর নিশ্চয় আমি আশা রাখো যে ময়না নায়কের লাস্ট এনে ধরনের ঘটনা ঘটা ছালি হোক আর যাতে ভবিষ্যতে নহোক তার কারণে নিশ্চয় হোক এটো আমি আমার আশা রাখিছো আর শ্রমিকসকলক বিভিন্ন সময় ট্রেনিং দিয়া হয় কিন্তু আপনার কইছো ময়না নায়ক অস্থায়ী শ্রমিক আছিল কিন্তু পার্মানেন্ট শ্রমিকবিলাকক বিভিন্ন ধরনের ট্রেনিং দি থকা হয় কিন্তু তেওঁ অস্থায়ী শ্রমিক আছিল আর নিশ্চয় অস্থায়ী শ্রমিক হিসাবে আর তাত নিশ্চয় চুলিত একটা কেপ লগাই কাম করব লাগিছিল আর সেই সময় তেনে ধরনের হওয়া নাছিল বলে ইতিমধ্যে আমি গম পাইছো সেই কারণে সুবিধাসমূহ কেবল ময়না নায়কে পাব নে আজির তারিখ যেসমূহ প্রথম কথা হল যে এতিয়া সদ্যহতে আমি ময়না নায়কৰ কথাই কব লাগিব কারণ এই কথাটোৱে পোহৰলৈ আহিছে অন্যবিলাক এতিয়ালৈকে মই কৈছো মই বাকী দুটাৰ কথা কালে অলপ কৈ দিব বিচাৰিছো আপোনালোকক ধন্যবাদ জনাইছো আপোনালোকে বাৰু কৈছে যে আপোনালোকৰ যোগেদি আমি কৈছো ঠিক তেনেকৈ কথাটো নহয় ইতিমধ্যে তালাপৰ গঞ্জু ডাঙৰীয়াৰ যেতিয়া আঘাতপ্ৰাপ্ত হ'ল হয় তেওঁলোকে কাকো অৱগত নকৰি পেলাই নংচোৱাল যিখন আমাৰ চেণ্ট্ৰেল হস্পিটেল তাতে তেখেতক এডমিট কৰিছিলে আৰু যেতিয়া নেকি মই গম পালোঁ কথাটো লগে মোৰ অফিচাৰক দি পেলাই লগে ডিব্ৰুগড় মেডিকেল কলেজত অনাৰ ব্যৱস্থা কৰিলোঁ মেডিকেল ব্যৱস্থা কৰা হ'ল যদিও তেওঁলোকে আমাৰ মেডিকেল কলেজত আহি পেলাই আমার ডক্টরে তেওঁৰ যিখিনি পরীক্ষা করব লাগে সম্পূর্ণ পরীক্ষা করার পাছত আসলতে তেওঁলোকে পুনের আকৌ তেওঁলোকে ঘরলে গুছি গৈছিল তেওঁলোকৰ রিপোর্ট নোলোৱাকৈ গুছি গৈছিল পাছত আকৌ যেতিয়া আমি গম পালোঁ যে তেওঁলোকে রিপোর্ট নোলোৱাকৈ তেওঁলোকে ঘরলে গুছি গল মই আজি আকৌ মোৰ অফিচাৰক পঠিয়াই পেলাই পুনৰ
তেওঁলোকক আজি আকৌ মেডিকেললে আনি পেলাই এতিয়াও এডমিট কৰিছোঁ, এতিয়াও তেওঁলোকে থাকিব বিচৰা নাই। আচলতে মোক জানিব দিছে যে তেওঁলোকে ল'ৰাজনে থাকিব বিচৰা নাই, ইয়াত ট্ৰিটমেণ্ট কৰিব বিচৰা নাই, তেনেকুৱা ধৰণৰ কিছুমান কথা থাকে। কিন্তু মই কৈছোঁ যে নহয়, তেওঁ যেনেকৈ যি নহওক কিন্তু মেডিকেলত থাকি পেলাই তেওঁৰ ট্ৰিটমেণ্টৰ ব্যৱস্থাটো কৰিব লাগিব। গতিকে এতিয়া প্ৰেজেণ্ট টাইম তেওঁ ডিব্ৰুগড় মেডিকেল কলেজতে আছে। লগতে শিৱসাগৰতো এটা ঘটনা ছেম তেনেকৈ ধৰণৰ হৈছে, এখন চাহ বাগিচা। তো গতিকে তাতো ইতিমধ্যে মই মোৰ অফিচাৰসকলক নিৰ্দেশ দিছোঁ যাতে অতি শীঘ্ৰে তাতো তেনেকৈ ধৰণৰ ব্যৱস্থা কৰা হয়। কোনো কাৰণতে আমি এটা কথা জনাৰ পাছত আমি কোনো কাৰণতেই আমি নেগলেক্ট কৰা নাই আৰু নকৰোঁ, আমাৰ বিভাগো নকৰে। তো গতিকে এই কথাখিনি আপোনালোকক অৱগত কৰিছোঁ। ঠিক আছে, আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ, কাৰণ ময়ো গম পোৱা নাছিলোঁ আৰু দুজন শ্ৰমিকে কিবা আঘাতপ্ৰাপ্ত হৈছে বুলি। আৰু আপোনালোকে এই কথাটো আপোনালোকৰ মিডিয়া যোগেদি অৱগত কৰাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ। চিন্তা কৰিব নালাগে, আমি যিমান পাৰো চাই